শাওনত ৰাখিছে নেকি উপবাস যদি ৰাখিছে তেন্তে মানি চলক এই নিয়ম নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী হিন্দু ধৰ্মত ভোলেনাথক সন্তুষ্ট কৰিবলৈ শাওন মাহৰ গুৰুত্ব আছে যদি আপুনি প্ৰথমবাৰৰ বাবে শাওনত উপবাস ৰাখিছে তেন্তে প্ৰথমে উপবাসৰ নিয়ম জানি লোৱাটো অতিকৈ জৰুৰী কাৰণ আপোনাৰ সৰু ফুলাৰ বাবে আপোনাৰ ব্ৰত ভংগ হ'ব পাৰে যাৰ বাবে আপোনাৰ ইচ্ছা পূৰণ নোহোৱাকৈ থাকিব পাৰে বিশ্বাস কৰা হয় যে যি ভক্তই গোটেই শাওন মাহটোৰ ৰীতি নীতি অনুসৰি ভোলেনাথক পূজা কৰে তেওঁ শিৱৰ কৃপাত কেতিয়াও বিপদৰ সন্মুখীন নহয় এতিয়া জানোৱা হওক যদি আপুনি শাওন মাহত উপবাস ৰাখিছে তেন্তে আপুনি কি খাব পাৰে শাওনৰ উপবাসৰ সময়ত কেৱল সাত্বিক খাদ্যহে খাব লাগে য'ত ফল মূল শাক পাচলি দৈ গাখীৰ শুকান ফল আৰু গোটা শস্য অন্তৰ্ভুক্ত দ্বিতীয়তে শাওন মাহৰ ৰোজাৰ সময়ত ছাগু আৰু গাখীৰেৰে তৈয়াৰী আপোনালোকে ক্ষীৰ খাব পাৰে উপবাসৰ সময়ত মিঠাই বা গাখীৰে তৈয়াৰী বিভিন্ন ধৰণৰ বস্তু খাব পাৰে প্ৰচুৰ পৰিমাণে পানী বিভিন্ন ধৰণৰ ফলৰ ৰস আদি আপোনালোকে খাব পাৰে ইয়াৰ দ্বাৰা আপোনালোকৰ উপবাস ভংগ নহয় কিন্তু কি খাব নালাগে শাওনৰ উপবাসৰ সময়ত টেঙা খাদ্য পৰিহাৰ কৰক কাৰণ টেঙা খালে উপবাস ভংগ হয় উপবাসৰ সময়ত নিমখো খোৱাৰ পৰা বিৰত থাকক নিমখ খালেও উপবাস ভংগ হ'ব পাৰে শাওনৰ মাহটোত আপুনি যদি বিশেষকৈ সোমবাৰৰ দিনটোত ব্ৰত পালন কৰিছে তেন্তে মাহটোৰ বাকীকেইটা বাৰতো মাছ মাংস কণী আদি নাখাব মাংস মাছ কণী সেৱন কৰিলে আপোনাৰ ব্ৰত ভংগ হয় লগতে খাব নালাগে মাদক দ্ৰব্য এতিয়া মানি চলক আপুনি কিছুমান বিশেষ নিয়ম শাওনত প্ৰথমবাৰৰ বাবে উপবাস পালন কৰা লোকসকলে সূৰ্য উদয়ৰ আগেৰে উপবাসৰ খাদ্য গ্ৰহণ কৰিব লাগে আহাৰ খোৱাৰ পাছত আপুনি পূজাৰ প্ৰসাদ খাব পাৰে ব্ৰতৰ সময়ত দুখীয়া আৰু আৰ্তজনক দান কৰক ব্ৰতৰ সময়ত ধ্যান আৰু পূজা কৰক মনটো শান্ত কৰি ৰাখক আৰু যিকোনো ধৰণৰ খঙৰ পৰা আঁতৰি থাকক সম্পূৰ্ণ ৰীতি নীতিৰে শাওনত পূজা পালন কৰিলে ভগৱান শিৱৰ বিশেষ আশীৰ্বাদ পোৱা যায় শাওনৰ উপবাসৰ বাবে আপুনি দিনটো শিৱক ধ্যান কৰক মনতে আৰু পাঁচদিনা সূৰ্য উদয়ৰ পাছত আপুনি সেই আপোনাৰ উপবাস ভংগ কৰক শাওনৰ সোমবাৰৰ ব্ৰত ভাঙোতে কেতিয়াও তামসিক খাদ্য হালধি পিঁয়াজ আৰু টেঙা খাদ্য গ্ৰহণ নকৰিব ইয়াৰ বাবে আপোনাৰ যি উপবাস সেই উপবাস আধৰুৱা হৈ থাকে আৰু আপুনি উপবাসৰ শুভ ফল নাপায় গতিকে আপুনি যদি প্ৰথমবাৰৰ বাবে শাওনত উপবাস ৰাখিছে তেন্তে এইসমূহ নিয়ম নীতি মানি চলক আৰু লাভ কৰক মহাদেৱৰ বিশেষ আশীৰ্বাদ নিউজ 6 ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল